Entertainment's presence. মই নন্দিনীক ভাল পাওঁ আৰু মই তাইকেই বিয়া পাতিব বিচাৰোঁ। ফ্ৰেণ্ড ফ্ৰেণ্ড বুলি ইমান দিনে নিজৰ ভনীয়াৰ চকুত ধূলি দি আছিলি আৰু মোৰ অনুপস্থিতিত তাৰ লগত প্ৰেমৰ সম্পৰ্ক গঢ়াৰ প্ৰয়াস কৰিছিলি। আচলতে নন্দিনী মোৰ ল'ৰা ৰাজৰ খুবেই পছন্দ। এই বৰ গৌৰৱ কৰিব নালাগে, এজনী বায়েৰে তোৰ বিয়া ভাঙিলেহেঁতেন, মই আছোঁ বুলিহে চান্স পোৱা নাই। মাজনী, তুমি ভাত খোৱা নাই যে? মোৰ ভোক লগা নাই পাপা, খাব মন যোৱা নাই। মই গম পাওঁ তোমাৰ কিয় ভোক লগা নাই। পাপা, তুমি যদি গমেই পোৱা মোৰ কিয় ভোক লগা নাই তেনেহ'লে তুমি একো কিয় নকৰা। মোক ৰাজক লাগে যেনেকৈ নহওক, তাক মই নন্দিনীৰ হ'বলৈ দিব নোৱাৰোঁ পাপা। মই তোমাৰ কথা বুজিছোঁ মাজনী। চোৱা, যিজন ল'ৰাই তোমাক এৰি আন এজনী ছোৱালীক বিয়া পাতিবলৈ গৈ আছে, তেনেকুৱা এজন ল'ৰাৰ কথা ভাবি কি লাভ? সি মোৰ কথা যিয়ে নাভাবক কিয়, কিন্তু মই এটা কথাই জানো, মই ৰাজক বহুত ভাল পাওঁ। মই তাক কাৰো হ'বলৈ দিব নোৱাৰোঁ পাপা। আই ৰিয়েলি লাভ হিম, আই ৱান্ট হিম পাপা। মাজনী, মাজনী, ৰাজ, তুমি এনেকুৱা কৰিব নালাগিছিল। এতিয়া চাই থাকা, মই তোমালোকৰ কি অৱস্থা কৰোঁ। বা বা, চাচোন কাপোৰযোৰ কেনেকুৱা লাগিছে, ভাল লাগিবনে? বিয়াত পিন্ধিম। বা, বিৰাট ধুনীয়া জাননে, তোক যে বিৰাট ধুনীয়া লাগিব। আচ্ছা পৰি, তোৰ ফ্ৰেণ্ডছবোৰক ইনভাইট কৰি দিবি দে। হ'ব দে বা। আৰু কৌশিকেতো মোক একেদিন মাতাই নাই, সি চাগে মোক বেয়াই পাই আছে। মই তাক বুজাম দেবা, তই চিন্তা কৰিব নালাগে, তইচোন জানই তাৰ খংটো বেছি। সেইটোতো হয়। বিমল, মোৰ কিবা চিন্তা হ'বলৈ ধৰিছে অ। কিহৰ চিন্তা কচোন? নন্দিনী ইমান ডাঙৰ ঘৰ এখনলৈ যাব ওলাইছে, আমাৰ ঘৰখনতো তেনেকুৱা নহয়। বৰুৱা আৰু আমাৰ ঘৰৰ পৰিৱেশ আকাশ আৰু পাতাল, তাই তেনেকুৱা এটা পৰিৱেশত নিজকে তাল মিলাব পাৰিবনে? তই কিবা অদৰকাৰী চিন্তাবিলাক মূৰত লৈ আছ। নন্দিনীৰ নিচিনা জ্ঞানী গুণী ছোৱালী যিখন ঘৰলৈকে যাব সেইখন ঘৰকে তুলি দাঙি ধৰিব। কথাটো হয়, তথাপিও তই কথাবোৰ এনেই চিন্তা কৰিছ। বাইদেউৰ বিয়াৰ প্ৰিপেৰেশ্যন কেনেকুৱা চলি আছে? আৰু মোৰনো কি, কিয় কিয় মানে আৰু কি, তাই মোৰ লাইফ,
বৰবাদ কৰি দিছে। কামুৰ কাবেৰীজনী মোৰ গলাত ওলমাই দিছে। তাই বিয়াত মই থাকিম নেকি? মইতো তাই বিয়াতো নাথাকোঁ। ক'ত যাবা? কম অফিচৰ কাম, মই যাবই লাগিব। ঔ, আইডিয়াটো ভাল। ওলাবা, চেৰাপুঞ্জী যাম। হ'ব দিয়া। বা কি হ'ল আজি, মানুহ তোৰ ইমান সময় ওলাল যে, তাকো দিনতে আহি ওলাল যে। নাই নাই, মানে এইকেইদিন অফিচত অকণমান কাম কম, সকলো ৰাস্তাৰ বিয়াক লৈ ব্যস্ত হৈ আছে যে, ভাবিলো পৰিজনীক অকণমান লগ কৰি যাওঁ। বা হয় নেকি, মোৰ ভাগ্য ইমানে ভাল নে? অ' ইনচাল্ট কৰিছা। হ'ব দিয়া, আজিৰ পৰা সময় পালেও নাহো। ইমান খং কিয় কৰিছা মোৰ ওপৰত? খং কোনে উঠাইছে? আচ্ছা খং বাদ দিয়া, এটা কথা শুনা না। কি কথা? তুমি মোৰ লগত বজাৰলৈ যাব লাগিব, মানে শ্বপিং অলপ আছিলে বাৰ বিয়াৰ। সঁচাকৈ অলপ শ্বপিং নে? অঁ, তেন্তে মই মিছা ক'ম নেকি? নাই নাই, তুমি মিছা কোৱা নাই, মানে ছোৱালীৰ অলপমান শ্বপিং ল'ৰাৰ গোটেই বছৰটোৰ শ্বপিং নহয় জানো? ইচ, হ'ব আৰু দেই, বেছি কৰা মানে। তাক বুজাই একো লাভ নাই, ভায়েক হৈ নিজৰ বায়েকৰ বিয়াখনত অকণমানো তাৰ লাগি ভাগি দিয়াৰ ইচ্ছা নাই, মানুহ এনেকুৱা হ'ব পাৰেনে? তাৰ কথাত লাগি একো লাভ নাই, তেনেকে সকলো কথা এৰি দিব নোৱাৰি নহয়। নিজে একো এটা কৰিবও নোৱাৰো, নিজে কৰিব পৰা হলে তাক তেনেকে নকওঁ নহয়। তই আৰু এইবোৰ কথালৈ এতিয়া চিন্তা কৰি থাকিব নালাগে। কিনো কৰিবি আৰু, দাদা শুনচোন, তোৰ লগত কথা এটা আছিলে। কি কথা? মানে বাৰ বিয়া আৰু তইচোন আগভাগেই লোৱা নাই, কথাটো বেয়া হৈছে অ, বাও দুখ কৰি আছে। অফিচত মোৰ কামৰ বহুত প্ৰেছাৰ পৰিছে, মোৰ সময় নাই। তোৰ যে কথা আৰু, ঘৰৰ বিয়াখনৰ কাৰণেও তোৰ সময় নাই নে? অ নাই, তাতে তাই মোৰ লগত যিখিনি কৰি থৈছে তাৰ পাছতো এনেকুৱাই ফল পাব। তয়ো যে কি, বাদ দিছোন এইবোৰ। আরে নন্দিনী বা আমার নিজর হয়, কোনোবা পর নহয় তো। মোর যি মন যায় মই তাকে করিম, তই মোক জ্ঞান দিব নালাগে বুঝিছ? ইনে ইমান গরম, তাতে মাথাটো গরম কৰি দিলি। তোমার লড়ার যে এখন ঘরের প্রতি কিছু দায়িত্ব থাকিব লাগে, সেই কথাটো মাক হিসাবে তাক বুঝাই দিয়াতো ভাল। সি নিজৰ দায়িত্ব ঠিকেই বুজি পায়, আকৌ মই তাক বুজাই থাকিব নালাগে। যদি সি নিজে দায়িত্ব ইমান ভালদৰে বুজি পায়, তেনেহ'লে নন্দিনীৰ বিয়াখনৰ পৰা সি পিছুৱাইছে কিয়? পিছুহুকা নাই, কিন্তু বিয়াখনৰ কাৰণেতো সি নিজৰ চাকৰিটো হেৰুৱাব নোৱাৰে। নন্দিনী আজি বিয়া হৈ যাব, কাইলৈ পৰহিলৈ তাক পাহৰি থাকিব, তেতিয়াতো তাইৰ সেইখন ঘৰহে আপোন হ'ব। গতিকে বিয়াখনৰ কাৰণে মই তাক ইমান ডাঙৰ এটা ছেক্ৰিফাইচ দিবলৈ ক'ব নোৱাৰোঁ। কোম্পানীৰ চাকৰিহে, এটা গ'লে আৰু এটা পাব। তুমি কোৱাচোন, নিজৰ একমাত্ৰ ভায়েকটো হৈ বিয়াখনত নাথাকে, নন্দিনীয়ে বাৰু মনত দুখ নাপাবনে? আপুনিও যে নহয় এনেকুৱা এটা বাপেক, আপোনাৰ নিজৰ ল'ৰাটো আপোনহে, সেই বেলেগৰ ছোৱালীজনী আপোনহে। তোমাক কথা কৈ একো লাভ নাই, তোমালোক মাৰ পুতেৰ দুইটা একেই। একেই যদি একেই, কিয় কথা কয়, নক'ব আকৌ? ঠিক আছে, মই বাৰু একো নকওঁ, কিন্তু এটা কথা কওঁ, যদি কৌশিকে এই বিয়াখন নাথাকে, তেনেহ'লে আমাৰ আপোন মানুহবিলাক আৰু ওচৰ চুবুৰীয়াই দহটা কথা উলিয়াব, তেতিয়া তুমিয়ে ভাবিছ কি হ'ব? আমি বুজা হোৱাৰে পৰা এইখন আমাৰ ঘৰৰ প্ৰথম বিয়া, টেনচন অলপ হ'বই দিয়াচোন। তোকেই চাইছোঁ, আজি যে আমাৰ ইমান আনন্দৰ দিন, তোক যে এনেকুৱা ঘৰ এখনত বোৱাৰী কৰি পঠিয়াবলৈ পাৰিছোঁ, মোৰ যে কথাবোৰ ভাবি এতিয়াও সপোন সপোন যেন লাগিছে। বিয়াৰ বজাৰ প্ৰায়েতো হৈয়ে গ'ল, এতিয়া অকল জুৱেলাৰী ছেটটো ল'বলৈ পৰহিলৈ মাতিছে, বহুত টেনচন হৈ গৈছিল বুজিছানে, এতিয়াহে অলপ ৰিলেক্স ফিল কৰিছোঁ। তুমি অলপ বেছিয়ে টেনচন লৈ আছা, কামবোৰটো পৰিপাটিকৈ হৈ আছে। আমি বুজা হোৱাৰে পৰা এইখন আমাৰ ঘৰৰ প্ৰথম বিয়া, টেনচন অলপ হ'বই দিয়াচোন। আৰু মই বিচাৰোঁ বা এইখন ঘৰৰ পৰা হাঁহি হাঁহি ওলাই যাওঁ। তেনেকুৱাই হ'ব, তুমি মাথো মই বিয়াত কি হেল্প কৰিব লাগে, কেনেকৈ হেল্প কৰিব লাগে ক'বা। প্ৰায়খিনি বস্তু হৈয়ে গৈছে বাৰু, সৰু সুৰা বস্তু কেইটামান ল'বলগীয়া আছে, সেইখিনি মই নিজেই ল'ব পাৰিম, আৰু যদি প্ৰব্লেম হয় জেঠাইৰ লগত যাম নে কি কোৱা?
আৰু নোৱাৰিলে মোক ফোন কৰিবা, মই আহিম। ঠিক আছে, হ'ব দিয়া। কি চাই আছা মা? তোকেই চাইছোঁ। আজি যে আমাৰ ইমান আনন্দৰ দিন, তোক যে এনেকুৱা ঘৰ এখনত বোৱাৰী কৰি পঠিয়াবলৈ পাৰিছোঁ, মোৰ যে কথাবোৰ ভাবি এতিয়াও সপোন সপোন যেন লাগিছে। এয়া সপোন নহয় মা, বাস্তৱ। তই ঠিকেই কৈছ, ভগৱানে শেষত হ'লেও যে আমাক চকু মেলি চালে। নন্দিনী, এতিয়া তই এখন ঘৰত নতুন বোৱাৰী হ'বলৈ ওলাইছ, এইখন ঘৰ তই যেনেকৈ নিজৰ বুলি ভাব, এতিয়াৰ পৰা সেইখন ঘৰো তোৰ নিজৰ। বুজিলোঁ মা। আৰু বৰুৱানীয়ে কিবা কথা ক'লেও তই কেতিয়াও বেয়া নাপাবি, এতিয়াৰ পৰা তেওঁ তোৰ মা। মোক যিদৰে ভাব, তেওঁকো এতিয়াৰ পৰা তেনেদৰেই ভাবিবি। মই কি কৈছোঁ কথাবোৰ কিন্তু পাহৰি নাযাবি। আৰু এটা কথা, কোনেও যাতে তোক কোনো কথা দুখ ধৰিব নোৱাৰে, সকলোবোৰ কাম কিন্তু মনোযোগেৰে কৰিবি। হ'ব দিয়া মা। ঠিক আছে। আজ মেৰা ইয়াৰ কি শাদি হে, আজ মেৰা ইয়াৰ কি শাদি হে। কি হে ল'ৰাৰ মাক এনেকৈ বহি আছা যে? কাইলৈ ল'ৰাৰ বিয়া, পাহৰিলা নেকি? ল'ৰাৰ বিয়া বুলি মই এতিয়া ঢোল পিটি থাকিলেহে হ'ব? এই, তোমাৰ দেখোন খং উঠিলি, মই কথাটোহে কৈছোঁ। যি দেখিছোঁ আপোনাৰ বিৰাট ফূৰ্তি লাগিছে। ফূৰ্তি লাগিবই, একমাত্ৰ ল'ৰাৰ বিয়া, কিয় তোমাৰ ফূৰ্তি লগা নাই? বিয়াৰ কাৰণে ফূৰ্তি লাগিছে নে মোৰ পৰাজয় দেখি ফূৰ্তি লাগিছে? আৰে, ইয়াত আকৌ জয় পৰাজয়ৰ কথা ক'ৰ পৰা আহিল? বিয়াৰ আগদিনা তুমি বাৰু এইবোৰ কি কথা উলিয়াইছা কোৱাচোন। হ'ব, মোৰ কথা চব ঠিকেই আছে। আপুনি ভালকৈ জানে মই আচলতে কি বিচাৰিছিলোঁ। এতিয়া সকলোবোৰ জানি শুনিও জ্বলা জুইত ঘিউ ঢালি আছে। ইচ ৰেধু, তোমাৰো যে আৰু কথা দেই। আপোনাৰ কথাৰ পাক আৰু সুৰ মই ঠিকেই বুজি পাওঁ। তুমি এতিয়াও সেই আগৰ কথাবিলাককে ধৰি আছা নহয়। শুনা ৰেণু, ৰাজে যি বিচাৰিছে আমি তাকে কৰাটো ভাল। এইটো বয়সত ল'ৰা ছোৱালীৰ সুখতে আমি সুখী হোৱাটো ভাল। হ'ব বুলি কৈছোঁ নহয়, আপোনাৰ মহৎ বাণী আপোনাৰ লগতে ৰাখক। তাকেই দিয়া। পিছে ৰেণু, তোমাৰ খংটো অকণমান কমাবা, এনেও হাই প্ৰেছাৰ থকা মানুহ, হাই প্ৰেছাৰত খংটো থকা বেয়া। এতিয়াতো ঘৰলৈ বোৱাৰী আনিবাই, তোমাৰ ঘৰৰ কামো কমিব, আমি যোগা ক্লাছত জইন কৰিম দিয়া। মোৰ এজেগাত যাবলগীয়া আছে বুইছা, তুমি অকণমান বহা, আহিছোঁ বাৰু। হাই প্ৰেছাৰ, নিজে কিবা কিবিবোৰ কৈ প্ৰেছাৰ বঢ়াই থৈ গৈছে। তই এতিয়া সেইখন ঘৰলৈ বিয়া হ'বি, সেইখন ঘৰৰে বোৱাৰী যেতিয়া, তই মালিকনি দেচোন, তই আৰু এতিয়া চাকৰি কৰিব লাগেনে? তোক কিন্তু মানিছোঁ দেই, ৰাজৰ নিচিনা ধনী ল'ৰা এটা হাতৰ মুঠিত কৰি ল'লি। বা তই কি কৰি আছ? অফিচৰ কাম কেইটামান আছে, সেইখিনি কমপ্লিট কৰি লওঁ, কেইদিনমান আকৌ অফিচ যাব নোৱাৰিম নহয়। তোৰো যে আৰু কথা। কি হ'ল মামী? কিয়, তই এতিয়া সেইখন ঘৰলৈ বিয়া হ'বি, সেইখন ঘৰৰে বোৱাৰী যেতিয়া, তই মালিকনি দেচোন, তই আৰু এতিয়া চাকৰি কৰিব লাগেনে? মামী, মই ৰাজৰ লগত বিয়া হ'লেও তাৰ অৰ্থ এইটো নহয় যে মই নিজৰ আইডেণ্টিটি হেৰুৱাই দিম। মই বিয়াৰ পাছতো কাম কৰি যাম। কথাটো হয়, কিন্তু যিটো সঁচা সেইটোতো ক'বই লাগিব। এটা কথা, মই শুনিছিলোঁ ৰাজৰ কোনোবা ৰীমা নামৰ ছোৱালী এজনীৰ লগত এংগেজমেণ্ট হৈছিল, সঁচা নেকি কথাটো? অঁ,
কথাটো সঁচা। তাৰমানে এংগেজমেণ্ট ভাঙি তোক বিয়া কৰাবলৈ ওলাইছে? বা কি যাদু কৰিলি অ তই যে ৰাজে চব বাদ দি তোৰ বলিয়া হৈ গ'ল? তোক কিন্তু মানিছোঁ দেই মই। মানে? মইতো সৰুৰে পৰা তোক বুৰ্বক বুলিয়েই ভাবিছিলোঁ, ভাবিছিলোঁ পৰীয়ে অলপ চালাক। কিন্তু এতিয়া যি দেখিছোঁ, পৰীৰ নিচিনা ছোৱালীয়ে তোৰ আগত পাত্তাই নাপাব। তোক কিন্তু মানিছোঁ দেই, ৰাজৰ নিচিনা ধনী ল'ৰা এটা হাতৰ মুঠিত কৰি ল'লি। বা পৰীজনীৰহে ভাগ্য বেয়া, তাইও যদি তেনেকুৱা এটা ল'ৰা পটাব পাৰিলেহেঁতেন, তোৰতো এতিয়া বিৰাট ফুটনি হৈ যাব। তই চাগে আমালৈ নাচাবি এতিয়া। এইবোৰ আপুনি কি কৈছে মামী? আপোনালোক সদায় মোৰ আপোন। হ'ব দে, গম পাইছোঁ। ঠিক আছে তেনেহ'লে, আপুনি বহক, মই আহিছোঁ। আপোনালোক সদায় মোৰ আপোন। কথা তাই, তুমি মোক ভুল নুবুজিবা। তাইৰ নাম, তাইৰ নাম নন্দিনী। তোমাক ইমানকৈ ফোন কৰি আছো, ফোনটো চুইচ অফ যে। ফোন নাৰাখিওনো কি কৰ, কোনে ফোন কৰিব মোক? ৰাজেতো আৰু মোক ফোন নকৰে। এনেকৈ ড্ৰিংকছ কৰি থাকিলে দাদা তোমাৰ কেতিয়াও নহয়। ৰাজেশ্বৰী, মোক আৰু মিছা আশা দি নাথাকিবা, তোমাৰ দাদা আৰু মোৰ কেতিয়াও নহয়। তুমি চাগে পাহৰি গৈছা, কাইলৈ তোমাৰ দাদাৰ লগত নন্দিনীৰ বিয়া হৈ আছে। এইখন বিয়া মই কেতিয়াও নামানো, এইবোৰ কেৱল নন্দিনীৰ ষড়যন্ত্ৰ, যাৰ বলি হৈছে দাদা। কিন্তু সঁচা কথাটো এইটোৱে যে নন্দিনী ৰাজৰ পত্নী হ'বলৈ গৈ আছে কাইলৈ। তুমি ঠিকেই কৈছা, কিন্তু কি গেৰাণ্টি আছে যে নন্দিনী দাদাৰ পত্নী হৈয়ে থাকিব? তুমি কি ক'ব বিচাৰিছা? সময়ত গম পাবা। মোৰ হাতত এনেকুৱা কিছুমান প্ৰুফ আছে যিবোৰ গম পালে দাদাই নন্দিনীক ঘিণ কৰিব। মোক মাত্ৰ অকণমান সময় দিয়া। কি প্ৰুফ? সময়ত গম পাবা।